হাত জোৰ কৰি ক্ষমা বিচাৰিলে অভিনেতা ৰবি শৰ্মাই। কিন্তু কিয় বঙাইগাঁও দেউৰীপাৰাৰ নৰনাৰায়ণ খেলপথাৰত চলি আছিল হেঙুল থিয়েটাৰৰ প্ৰদৰ্শন। তাতেই নাটকত অংশগ্ৰহণ কৰিছিল অভিনেতা ৰবি শৰ্মাই। আৰু সেই সময়তে ধৈৰ্যচ্যুতি ঘটিল অভিনেতা ৰবি শৰ্মাৰ, কাৰণ দৰ্শকৰ হুলস্থুল। নাট চলি থকাৰ সময়ত দৰ্শকে হুলস্থুল কৰি থকাৰ বাবে এইদৰে ৰাইজক আঁঠু কাঢ়ি হাত জোৰ কৰি শান্তিপূৰ্ণভাৱে নাট উপভোগৰ বাবে আহ্বান জনালে ৰবি শৰ্মাই। এই ঘটনাৰ সময়ত কিছু সময়ৰ বাবে নাট প্ৰদৰ্শন বন্ধ হৈ পৰে যদিও পিছত পুনৰ আৰম্ভ হয় নাট প্ৰদৰ্শন। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। হাত জোৰ কৰি ক্ষমা বিচাৰিলে অভিনেতা ৰবি শৰ্মাই। কিন্তু কিয় বঙাইগাঁও দেউৰীপাৰাৰ নৰনাৰায়ণ খেলপথাৰত চলি আছিল হেঙুল থিয়েটাৰৰ প্ৰদৰ্শন। তাতেই নাটকত অংশগ্ৰহণ কৰিছিল অভিনেতা ৰবি শৰ্মাই। আৰু সেই সময়তে ধৈৰ্যচ্যুতি ঘটিল অভিনেতা ৰবি শৰ্মাৰ, কাৰণ দৰ্শকৰ হুলস্থুল। নাট চলি থকাৰ সময়ত দৰ্শকে হুলস্থুল কৰি থকাৰ বাবে এইদৰে ৰাইজক আঁঠু কাঢ়ি হাত জোৰ কৰি শান্তিপূৰ্ণভাৱে নাট উপভোগৰ বাবে আহ্বান জনালে ৰবি শৰ্মাই। এই ঘটনাৰ সময়ত কিছু সময়ৰ বাবে নাট প্ৰদৰ্শন বন্ধ হৈ পৰে যদিও পিছত পুনৰ আৰম্ভ হয় নাট প্ৰদৰ্শন। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।